ছাত্ৰ-ছাত্ৰীসকল আৰু মোৰ সহকৰ্মী শিক্ষক বন্ধুসকল আৰু মোৰ এই বিদ্যালয়ৰ পৰা শিক্ষা গ্ৰহণ কৰি উচ্চ শিক্ষা ল'বৰ কাৰণে আগবাঢ়ি যোৱা বিভিন্ন কৰ্মৰত মোৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল, এইটো আচলতে মোৰ তেওঁ এটা ভুল কৰিলে। সেই ভুলটো আচলতে তেওঁ কৰিব নালাগে। কেলে তেওঁ যিটো পৰিচয় দিছে, তেওঁ এটা এজন সাংবাদিক হিচাপে যিটো পৰিচয় দিছে, কিন্তু তেওঁ সাংবাদিকৰ কোনো তথ্য দেখুৱাব পৰা নাই। এজন ভুৱা সাংবাদিক যেন লাগিছে। গতিকে সেই তথ্য দিয়া মানুহজনে বা ল'ৰাজনে এইটো ভুল কৰিব নালাগে। আৰু যি হয় হৈ গ'ল, মানুহ মাত্ৰেই ভুল হয়। আমাৰে ল'ৰা ছোৱালী, আমাৰে সন্তান বুলি আমি তেওঁক এইখিনি আৰু ইয়াৰকে বেছি বাহুল্যকে আমি তেওঁৰ ওপৰত আমি বক্তব্য নাৰাখোঁ। গতিকে তেওঁ যাতে ভৱিষ্যতে অকল এখন স্কুলেই নহয়, প্ৰতিখন পঢ়াশালী, প্ৰতিখন বিদ্যালয়ক যাতে ভাল চকুৰে চাই ভাল পৰামৰ্শ দিয়ে, সেইটোহে মই আহ্বান জনালোঁ। এতিয়া মই এখন স্কুল প্ৰতিষ্ঠা কৰিলোঁ, আমি ছাত্ৰ শিক্ষক আৰু গাঁৱৰ ৰাইজ গোট খাই ছাত্ৰ ছাত্ৰী গোটাই স্কুলখন প্ৰতিষ্ঠা কৰিলোঁ। মোৰ কাৰ্যকাল 31 জানুৱাৰীত শেষ, কিন্তু স্কুলখনতো শেষ নহয়, স্কুলখন থাকি যাব। বিভিন্ন প্ৰতিজন বেলেগ বেলেগ প্ৰধান শিক্ষক আহি যাব, পৰিচালনা সমিতি বেলেগ বেলেগ আহি যাব, এই চিৰযুগমীয়া হৈ এই বিদ্যালয়বিলাক থাকি যাব। গতিকে তেওঁ ভৱিষ্যতে যাতে কোনো বিদ্যালয়, অকল এখন বিদ্যালয় বুলিয়েই নহয়, কোনো বিদ্যালয়ক যাতে তেওঁ যদি ক্ষমতা আছে, বিনা তথ্য সহকাৰে যদি কিবা অভিযোগ দিব পাৰে তেতিয়া বেলেগ কথা, কিন্তু তথ্য নথকাকৈ কোনো বিদ্যালয়ক যাতে এনেকুৱা দোষাৰোপ কৰি ৰাইজৰ ওচৰত সেও প্ৰতিপন্ন নহয়। আৰু এটা কথা, তেওঁ যিটো কাম কৰিলে মোৰ বোধহয় এইটো তেওঁৰ পৰামৰ্শটো আমাৰ বিদ্যালয়ৰ শিক্ষক তথা SMC এইসকলক পৰামৰ্শটো লৈ পেলাই এই কামটো কৰিব লাগিছিলে। কিন্তু তেওঁ মোক আজি 15-20 দিনমানৰ আগৰ পৰা কেইবাবাৰ ফোন কৰি আছে যে ছাৰ আপোনাৰ লগত বিশেষ কথা আছিলে, ছাৰ আপোনাৰ লগত মোক লগ পাব লাগিছিলে। কিন্তু মই কিয় লগ পাব লাগে, কি বিশেষ কথা আছে ক'লে নকয়। এদিন ক'লে মোক ফোন কৰিছিলে, তোমাৰ নামটো কি? বেদান্ত বৰুৱা। শুনিছোঁ ছাত্ৰ সন্থাৰ উপসভাপতি বুলি, উপসভাপতি আছিল, ছাত্ৰ সন্থাৰ উপসভাপতি বুলি ফোন কৰিছিলে ন? কিন্তু এতিয়া তেওঁক মই এদিন সুধিলোঁ, বোলে তুমি কেলৈ মোক আমনি কৰি আছা? বোলে ছাৰ আমি এনেকুৱা কিবা অনুষ্ঠান এটা পাতিছোঁ, আমাক কিবা সাহায্য এটা দিয়ক। কি অনুষ্ঠান পাতিছে এইটো মানে ৰ'ব ৰ'বা মোক ক'বলীয়া যে কি অনুষ্ঠান পাতিছে, কি নাই পতা সেইটো মই ক'বলৈ সুধিবলৈও যোৱা নাই হেৰি কৰ। কিন্তু তেওঁ মোক কোনো প্ৰতি হেৰি এইটো কি কয় পেটত চিঠি দিয়া নাই, কোনো ৰিচিপ্ট দিয়া নাই, কোনো একো হেৰি দিয়া নাই, তথ্য দিয়া নাই। আৰু মোৰ স্কুললৈ আহি পেলাই তেওঁ মই নথকাতহে মানে হেৰি কৰে। মই অফিচৰ কামত বিভিন্ন জেগালৈ গুচি যাওঁ, গতিকে তেওঁ মোক মানে সেই ভাবুকিনি দি পইচা বিচাৰিছে যে আৰ্থিক অনুদান বিচাৰিছে বুলি মোক ক'লে। গতিকে সেইটোৰ হেৰিয়াতে তেওঁ মোক আজি এইখিনি ব্লেম দিছে বুলি মই ভাবিছোঁ। গতিকে মই আৰু বেছি বিশেষ নকওঁ, আপোনালোকে সকলোৱে এই কথাটো ইমানতে ক্ষমা হ'ল বুলি। যোৱাকালি বিদ্যালয় এনেই কিমান টাইমত ছুটি দিয়া হৈছিলে? 1 বজাত ছুটি দিয়া হৈছিল, কালি 1 বজাত ছুটি দিয়া হৈছিল। 12:30 ছাত্ৰ ছাত্ৰীসকলে এখন এপ্লিকেশ্যন দিলে যে ছাৰ আজি ঠাণ্ডা খুব পৰিছে, তই সাংবাদিকতা কৰা আজি প্ৰথম শিক্ষা জীৱনত প্ৰথম। আপুনি যিহেতু কিছুমান বাতৰিৰ সম্প্ৰচাৰ হৈছে, আপুনি এজন উপসভাপতি হিচাপে, আঞ্চলিক ছাত্ৰ সন্থাৰ সভাপতি হিচাপে, আৰু কিছুমানত আপোনাৰ প্ৰচাৰ হৈছে যে আপুনি এজন সাংবাদিক হিচাপে, প্ৰকৃততে আপুনি কোনজন?
সাংবাদিক হয়। মই ফুলবে আঞ্চলিক ছাত্ৰসন্থাত কেইদিনমান আগত কাৰ্যালয় লৈছিলোঁ মোৰ ব্যক্তিগত কাৰণ, বা মই এফালে গৈছিলোঁ তাৰপৰা আহি মানে দায়িত্ব লৈ মই কাম কৰি থকা নাই বৰ্তমান, হয়তো কিছুমান সংবাদ মাধ্যম ওলাব পাৰে সেইবুলি কাপোৰ হৈ থাকে। আজি পৰা কেইদিন দহ পোন্ধৰ দিনমান ধৰি আপুনি এই শিক্ষকজনক ফোন কৰি হাৰাছমেণ্ট কৰি আছে বুলি কৈছে, যে কিবা মিটিং আছিলে কিবা কাৰণে কিবা অনুষ্ঠানৰ কাৰণে আপুনি হেৰি কৰিব লাগে, কি কওঁ কি কাৰণে আচলতে কি মিটিং ছাৰক মই লগ কৰিবলগীয়া আছিলে, কি কাৰণে আমি এবাৰ শ্বহীদ দিৱস কাৰণে ছাৰ বুলি আহিছিলোঁ। আমি শ্বহীদ দিৱস মানে কি ছাত্ৰ সন্থাৰ থ্ৰুৱেদি আপুনি শ্বহীদ দিৱস স্থাপন হেৰি কৰিছিলে নেকি, উদযাপন কৰিছিলে নেকি শ্বহীদ দিৱস পাতিছিলে নে সাংবাদিক হিচাপে আপুনি শ্বহীদ দিৱস পাতিছিলে? আপুনি মানে আপুনি বুজাব বিচাৰিছে যে আপুনি এজন ছাত্ৰ সন্থাৰ সক্ৰিয় কৰ্মী, আপুনি বুজাব বিচাৰিছে যে আপুনি কোনো সাংবাদিকে আজিলৈকে ভুৱাৰ এনেকৈ কাকো ভাবুকি দিবলৈ পইচা সংগ্ৰহ কৰা নাই, তো আপুনি কি তেনে ক্ষেত্ৰত আপুনি কিয় আহিছিল আপুনি এখন বিদ্যালয়ত আপুনি সাংবাদিক হিচাপে কিয় আপুনি পইচা এটা কথা উল্লেখ কৰি ইয়াত ওলালে? আপুনি মই একচুৱেলি আপোনাক মই শুদ্ধকৈ সুধিছোঁ, আপুনি প্ৰকৃততে সাংবাদিক নে এজন গুণদামী? সাংবাদিক সাংবাদিক হয় আপুনি সাংবাদিকৰ ধৰ্মটো কিয় ৰক্ষা নকৰিলে? মই ক্ষমা বিচাৰিছোঁ, মই ক্ষমা খুজিছোঁ, ঠিক আছে। আপুনি যিখিনি আপোনাৰ চেনেলত অলৰেডি আপোনাৰ সম্প্ৰচাৰ হৈ গ'ল বাতৰিখিনি, সেই বিহিত ব্যৱস্থা কি কৰিব, বিহিত ব্যৱস্থা কি কৰিব এতিয়া আপুনি এটা সংবাদ মাধ্যমত আপুনি সংবাদ মাধ্যমত থৈ এটা কওক যে আপোনাৰ ভুল হ'ল যিখিনি কাম কৰিছিলে। যোৱাকালি যিটো মই নিউজ সংবাদ মাধ্যমত প্ৰচাৰ কৰিছিলোঁ সেই নিউজটো অলপ ভুল আছিলে, জ্ঞানদীপ স্কুল হয় এনেকুৱা বুলি মই ভবাও নাছিলোঁ, মোৰ ভুল হৈছিলে, ইমান ভাল বুলি ভবা নাছিল বুলি কওক, এখন আচলতে আগশাৰী স্কুল বুলি মই ভবা নাছিলোঁ, গম পোৱা নাছিলোঁ, ইমান মানে তথ্য মোৰ হাতত নাছিলে, মই ছাৰৰ ওচৰত ক্ষমা বিচাৰিছোঁ কালি মোৰ নিউজটোৰ কাৰণে, লগতে ছাত্ৰ ছাত্ৰীসকলৰ ওচৰতো ক্ষমা বিচাৰিছোঁ। যিখিনি তথ্য লাগিছিলে বাতৰি এটা প্ৰচাৰ কৰিবলৈ সেইটো মই তথ্য নোহোৱাকে কথা, এই তই সেইটো লচোন মাইকটো ল, আৰু মই কোনেও নক'ব হা, মই কথা এটা শুনিম তাক, লৈছেনে লৈছে, তুমিতো জাৰ্নেলিষ্ট এটা, জাৰ্নেলিজিম শব্দটো লিখা ইয়াত, এবাৰ লিখি দিয়াচোন লিখা, মই লিখ লিখিবা আকৌ ইয়াত দেখুৱাই লিখক, ইংলিছত লিখক, ইংলিছত লিখক, ভালকৈ দেখাব, ভালকৈ দেখাব, এই কি আকৌ দিছা ভালকৈ দেখা, এই ভালকৈ দেখা, পঢ়া নাই নহয় এতিয়া, ভালকৈ দেখা, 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 ভালকৈ বাকীকেইটা ছাৰক আহক।